হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। কেনে আছে আপোনালোক? আৰু আজি মই দিৱালীৰ ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। এয়া আজি আমাৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট। বাহিৰৰ পৰাই অৰ্ডাৰ কৰিলোঁ। তাৰপাছত আমি যাম জুচ ৱৰ্ল্ডলৈ। জুচ ৱৰ্ল্ডলৈ আমি আবেলি যাম জুচ খাবলৈ, আৰু তাত মই দেখাম জুচ ৱৰ্ল্ডখন কেনেকুৱা। আৰু অলপ ডুবাই ৰাস্তা আমি চাম। তেনেহ'লে আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া আছিল আমাৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট, মাছালা ডোছা, আৰু লগত আছে চাম্বাৰ, আৰু তাৰ লগত আছে দুই ধৰণৰ চাটনি। আচলতে আজি দেৱালী বুলি কিছু ঘৰৰ কামো থাকে, সেয়েহে আমি ৰাতিপুৱা ঘৰত একো নবনালোঁ আৰু ব্ৰেকফাষ্টটো বাহিৰৰ পৰাই আমি অৰ্ডাৰ কৰিলোঁ। আমাৰ খুব ওচৰতে এখন ভেজিটেৰিয়ান ৰেষ্টুৰেণ্ট আছে, তেওঁলোকে খুব ধুনীয়া বনায়, তাৰ পৰা খাবলৈ খুবেই ভাল লাগে। তাৰপাছতে আমি আবেলি সময়ত ওলাই যাম জুচ ৱৰ্ল্ডলৈ বুলি, আৰু তাত মই যিখিনি ৰাস্তাত দিৱালীৰ ডেক'ৰেশ্যন দেখা পাওঁ সেইখিনি আপোনালোকক দেখুৱাম। আৰু আহক তেতিয়াহ'লে ডুবাই ৰাস্তাত অলপ ফুৰি আহোঁ। সন্মুখৰ বিল্ডিংটো দেখিছে, দিৱালীৰ বাবে ধুনীয়াকৈ ডেক'ৰেট কৰিছে। এনেকৈ কিছুমান বিল্ডিং আৰু কিছুমান ৰেচিডেঞ্চিয়েল বিল্ডিঙত মানুহে নিজৰ নিজৰ বেলকনিবোৰ ধুনীয়াকৈ সজাই তুলিছে। এতিয়া আমি পাৰ্কিং এটা বিচাৰি লওঁ আৰু আমাৰ গাড়ীখন পাৰ্ক কৰি তাৰপাছত আমি জুচ ৱৰ্ল্ডলৈ যাম। এয়া আমি জুচ ৱৰ্ল্ডত উপস্থিত হৈছোঁহি, আৰু ইয়াত মই আপোনালোকক জুচ ৱৰ্ল্ডখন বাহিৰৰ পৰাই দেখুৱাম। ভিতৰত যিহেতু ফ্ৰুটছৰ ঠাইত এতিয়া যাবলৈ নিদিয়ে ক'ভিড ছিটুৱেশ্যনৰ কাৰণে, আগতে ইয়াত গৈ মানুহে ফটো উঠিছিলে, এতিয়া
অকল অৰ্ডাৰ দিবলৈহে যাব পাৰি জুচৰ, কিন্তু ইয়াত ফটো চেশ্যন কৰিবলৈ দিয়া নহয়। সেয়েহে মই আপোনালোকক বাহিৰৰ পৰাই দেখুৱাইছোঁ কেনেদৰে ফ্ৰুটছবোৰ সজাই থৈছে। আৰু এয়া আমাৰ জুচ ৰেডি। আমি এয়া জুচ অৰ্ডাৰ কৰিলোঁ মেংগো এণ্ড এভোকেডো আৰু চুইট মেলন মিল্ক শ্বেক, এই দুটা জুচ আমি অৰ্ডাৰ কৰিলোঁ। আমি জুচ খাই এতিয়া আকৌ ঘৰলৈ বুলি যাত্ৰা কৰিম। তেতিয়াহ'লে ফ্ৰেণ্ডছ, মোৰ ভ্লগটো চাই কেনে লাগিল মোক কমেণ্ট ছেকশ্যনত নিশ্চয় জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেনেহ'লে ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগতো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।